খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এফালে আজি হাজবেণ্ডে বনাব লৈছে লোকেল চিকেন আৰু মা দেউতা নাই মা দেউতাহঁত আজি পিকনিকত গৈছে হাজবেণ্ড আৰু মই আছোঁ ঘৰত এফালে পিঁয়াজ আদা নহৰু চব ৰেডি কৰা হৈ গ'ল এফালে বনাব আৰু এফালে মই বিলাহী পুৰি আছোঁ আৰু এফালে আমি বনাইছোঁ খানা টিভিটো একদম পূৰা গান লগাই থৈছোঁ এইখিনি বিলাহী পিটিকাৰ কাৰণে ৰেডি কৰি থোৱা আছে টিভিত একদম পূৰা চাউণ্ড দি কিনে গান শুনি আছোঁ আৰু এইফালে মই বনাম এইফালে বিলাহী পিটিকা বিলাহী এইফালে পিঁয়াজ পাত ধনিয়া গাজৰ দি কিনে বনাইছোঁ এইখিনি এতিয়া পিটিকি লওঁ লাৱনী উঠেৰে পৰহি মৰা চলাহি কথাৰে কিয় মন কাঢ়িলা হিয়াৰে কোনতে পৰহি মৰা আৰু এয়া অকণমান কেঁচা মিঠাতেল দি এইখিনি সানি ল'ম এইফালে মোৰ হৈ গ'ল ৰেডি পিটিকা বিলাহী পিটিকা ৰেডি হৈ গ'ল আৰু এতিয়া খাব লাগে আৰু এইফালে মাংসও হৈ গ'ল তেন্তে এতিয়া ভাত বাঢ়ি লওঁ আৰু এইফালে ভাত বাঢ়ি হৈ গ'ল এইফালে মাংস এইফালে বিলাহী পিটিকা আৰু এইফালে আলু দালি এইফালে হাজবেণ্ড আৰু মোৰ দুইখিনি এনেকৈ পাৰি ল'লোঁ ৰ'দত খাওঁগৈ এতিয়া আৰু ঠাণ্ডা দিনত এনেকৈ ৰ'দত বহি পেলাই ভাত খাই ভাল লাগে আৰু সেইকাৰণে ভাবিলোঁ বাহিৰতে বহি কিনে খাওঁ আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰি দিছোঁ যদি চাই আপোনালোকে ভাল পালে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া আমি ভাত খাই লওঁ বাই বাই নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম